গাড়ীখনটো ৰিপেয়াৰিং কৰা হ'ব, আমাৰ কি হয় টেংকিত পানী নাই এতিয়ালৈকে, আপোনাৰ পাইপলাইনটো ক'ৰবাৰ পৰা লিকেজ হৈ কিনে পাইপলাইনত পানী আহিছে, পাইপলাইনটো আমাৰ ক'ৰবাত লিকেজ হ'ব পাৰে, পাইপলাইনটো আপোনাৰ ক'ৰবাত পৰা যদি ফুটি যায় তেতিয়া তলত গোটেই পানী আছে, তাত পাইপলাইনত পানী সোমাই কিনে এতিয়া কি হৈছে আমাৰ 60 লিটাৰমান তেল ওলাই কিনে মেচিন বন্ধ হৈছে, মেচিনত তেতিয়া তেল টানিব পৰা নাই। নাই, আমি ৰাতিপুৱা আপোনাৰ 8:30-9 চামথিঙত আমি চেক কৰিছিলোঁ, তেতিয়ালৈকে কোনো প্ৰব্লেম নাই। পানী নেকি তিনিটা পাইপত আছিলোঁ, দুটা বা তিনিটা পাইপত তেল যোৱা পাছত আমি গম পাইছোঁ। ইয়াত আহি কিনে নেক্সট আকৌ 500 টকা তেল লৈছোঁ, তেল পোৱা নাই, ইয়াৰ পৰা বেছি মাৰি যোৱা নাই, দৈপান লৈ গৈ আকৌ তেল শেষ হৈ গ'ল, আমি কালি আৰু অহা নাই, কালি মানে ওদালগুৰি গৈছোঁ ইয়াৰ পৰা তেল লৈ কিনে, কালি অহা নাই, আজি ৰাতিপুৱা ইয়াত আকৌ আহি তেল ভৰা হ'ল, আৰু হ'ব মানে তেল ভৰাইছে, ভৰোৱাৰ পিছত মানে মোক ফোন কৰিলে যে তুমি যে কৈছিলা গাড়ীৰ তেলটো মানে এনেকৈ এনেকৈ হৈ আছে, আজিতো মানে কনফাৰ্ম হৈ গ'ল তেলটো এনেকৈ হৈ আছে, পিছত মই শান্তিকাৰ পৰা আহিলোঁ, মানে তেলটো তেলত পানী ওলাই আছে আৰু তেলটো বহুত কম দি আছে, আজি 3 দিনৰ পৰা মই 1400 টকা তেল ভৰাইছোঁ, তাতে মই গুৱাহাটীত আপ ডাউন কৰিব পৰা নাই, 500 টকা তেল ভৰাইছোঁ ধৰিবলৈকে, ইয়াৰ পৰা আপোনাৰ 6-7 কিলোমিটাৰ গৈ কিনে তেলটো শেষ হৈ গ'ল, অঁ পানী বিক্ৰী কৰি আছোঁ, টোটেলি পানী বিক্ৰী কৰি আছোঁ, ইয়াতে 108 টকা কিমান টকা পইচা আছে, অঁ ইয়াতকৈ 2 টকা কম আছে, ক'তো টেংকি ফাটা নাই আৰু কিবা হেৰি পাইপলাইনো ফাটা নাই, যদি আছে চেক কৰিবলৈ দিয়ক, এহেঁতো যদি ওলাব পাৰে ক'ৰবাত পাইপলাইন ফাটা আছে বুলি, কিয় পাব্লিকে এনেকুৱা ঠগি আছে, এই বস্তুটো মানে এইটো আমি কৈ দিওঁ, মানে এইটো উচিত তদন্ত হ'ব লাগে, উচিত বিচাৰ হ'ব লাগে, যাতে আমি মানে ন্যায়টো পাওঁ।